मेरे चैनल को सब्सक्राइब कीजिए और बेल आइकन पे क्लिक कर दीजिए ताकि मेरा नया वीडियोस सबसे पहले देख सके। হেই গাইজ, সো আজি আমি আহিছোঁ মানে ঘৰৰ ওচৰত এটা ঠাইত মানে পূজা চাব আহিছোঁ। সো আপোনালোকক পূজাৰ মানে হেৰি সকলো দেখুৱাম, সো কেনেধৰণে মানে ইয়াত চেলিব্ৰেটটো হৈ আছে। গতিকে সো চাই থাকক ভিডিঅ'টো, ভালদৰে আপোনালোকক দেখুৱাই আছোঁ কেনেদৰে মানে আমাৰ ইয়াত পূজাটো হেৰি হৈ আছে। সো অহাকালি সিংগাৰ আহিব কিন্তু আজি নাহে, এনেই মানে হেৰিটো দেখাই দি আছোঁ। কিন্তু এতিয়া মানে মানুহবিলাক অহা নাই কাৰণ বেছি ৰাতি হোৱা নাই, সো অলপ চলপ তো চাওকচোন এনেদৰে আমাৰ লাইটেৰে ৱেলকাম জনাইছে। ইমান ধুনীয়া মানে বিশেষ ধৰণৰ লাইটেৰে আমাক ৱেলকাম জনালে। তো এতিয়া আমি ভিতৰত আহি গ'লোঁ। সো ইফালে চাব পাৰে মানে বহুতো যিটো মানে লওকচোন গাড়ীখন যায় ন, গাড়ীখন যা। সো সিফালে চাব পাৰে, সেইটো মানে যিটো মেইন গেট সেইটো আপোনাৰ মানে চাই চাব পাৰে ইয়াৰ পৰা। সেইটো হ'ল মানে মেইন গেট। সো এইটোৰ ভিতৰত আমি প্ৰৱেশ কৰিব লাগিব, এইটোৰ ভিতৰতহে আমি চাব পাৰিম যিটো মানে পূজাৰ মেইন ষ্টেজ কিবা কিবি মানে ইয়াৰ ভিতৰত আছে সকলো। সো এইটো হ'ল আমাৰ মানে মেইন গেটটো। ইয়াত মানে এতিয়ালৈকে হেৰি হোৱা নাই, ফিটাটো কটা হোৱা নাই, এইটো এতিয়ালৈকে মানে ষ্টাৰ্ট হোৱা নাই কাৰণ আজি যিহেতু প্ৰথম। সো এতিয়া মানুহবিলাক অহা নাই, আজি জাষ্ট মানে ষ্টাৰ্টিংহে, আজি ষ্টাৰ্টিং ডে। সো ইয়াত ফিটাটো চাব পাৰে, দুটো ছাইডত মানে ফিটাবিলাক ৰৈছে। সো ফিটাবিলাক এতিয়ালৈকে কটা হোৱা নাই। সো ফিটা কটাটো আপোনালোকক নিশ্চয় দেখুৱাম। সো ইফালে দেখিব পাৰিম মানে দোকান চোকান কিবা কিবি বহুত কিবা কিবি আছে। সো চাই থাকক ভিডিঅ'টো। এইটো চাই মানে বহুত ভাল লাগিলে, মানে ধুনীয়া পুতলা চুতলা কিবা কিবি আছে লাভ চাব আপোনাৰ জি এফ বিয়াৰ কাৰণে। সো ইফালে চাব পাৰে মানে ধুনীয়া আৰু, চাই থাকক। তো গাইজ, এইটো হ'ল মানে যিটো মঞ্চ। তো ইয়াত মানে হেৰি হ'ব, চিংগাৰ আহিলে কিবা গান চান আহিলে কিবা কিবি হ'ব আৰু। আৰু এইটো মানে 54তম হেৰি হৈ আছে, লক্ষ্মী পূজা হৈ আছে ইয়াত। আৰু আমাৰ ওচৰে পাঁজৰে ইয়াতে মানে ইমান ভালকৈ মানে চেলিব্ৰেট কৰা হয়। সো এতিয়ালৈকে মানুহবিলাক অহা নাই, আপোনালোকে চাব পাৰে মানে আজিৰ পৰা মানে জাষ্ট ষ্টাৰ্ট হৈ হ'ল আজিৰ পৰা। কিন্তু আপোনাৰ অহাকালিৰ পৰা কিজানি ভালকৈ মানে হ'ব কাৰণ অহাকালি চিংগাৰবিলাক আহিব, চাবলৈকে অহাকালি ভালকৈ চাব পাৰিব। সো এইফালে চাব পাৰে মন্দিৰটো আছে। সন্ধ্যা যায় আজি মোহা গাঁও অংশ মুনিশ্বৰ অনুসাৰে মই আজি ত্ৰিশ্ৰী লক্ষ্মী মহোৎসৱৰ যোৱাৰ চিন্তা কাজি যোৱাৰ মুকলি কৰিলোঁ। হৰিবল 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 হৰিবল।
তো ইফালে চাব পাৰে যেটো মন্দিৰ আছে মন্দিৰ ইফালে আছে আৰু মানে বিশেষ আকর্ষণীয় মানে মানুহবিলাক মানে আপোনাৰ কালি অহাকালি কোনটো সিংগাৰ আহিব মই গম নাপাওঁ ইমান ভালদৰে কিন্তু 16 তাৰিখত ইয়াত মানে হর্ষিতা ভট্টাচাৰ্য আহিব আপোনালোকে নিশ্চয় গম পায় হর্ষিতা ভট্টাচাৰ্য হেৰি মানে সেই মানে সৰু কণমানিটো মানে আহিব সো আপোনালোকে 16 তাৰিখে যদি কোনোবা ইমান ইয়াৰ মানে ওচৰ পাছৰ আছে তেনেহ'লে চাবলৈ নিশ্চয় আহিব মানে হর্ষিতা ভট্টাচাৰ্য নিশ্চয় গম পাইছে হেৰি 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 বাই বাই।